জয় হিন্দ, নমস্কাৰ। আজি এইটো ভিডিঅ' আমাৰ অসমৰ প্ৰত্যেকজন কেণ্ডিডেটৰ কাৰণে গুড নিউজ। গুড নিউজ মানে বিগ গুড নিউজ। এইবাৰ লাগি আছে আমাৰ অসমৰ যিকেইজন ল'ৰা ছোৱালী আছে, কেণ্ডিডেট আছে, চাগে যিসকল মনে মন প্ৰাণে দি অসম পুলিচ, এছএছচি, জিডি কাৰণে প্ৰিপিয়াৰেশ্যন কৰি আছে, সিহঁতৰ চাগে এইবাৰ চাকৰি এটা নহয় দুই তিনিটা চাকৰি একেলগে হ'ব। চ' আজি ভিডিঅ'টোত আলোচনা কৰিম এছএছচি জিডি, এটা নতুন আপডেট আহিছে, লগতে অসমৰ ভেকেঞ্চি কথা আলোচনা কৰিম। চ' ভিডিঅ'টোৱে শেহলৈ চাবা, জাষ্ট গা ধুই আহিলোঁ। হেৰি, কথাটো হ'ল, এইবাৰ এটা নিউজ যিটো ভাইৰেল হৈ আছে যে মেট্ৰিকত এইবাৰ এছএছচি জিডিৰ কাৰণে যিটো এছএলচিত 50% থাকিব লাগিব। এইটো ভিডিঅ'ত এইটো কনফিউজ দূৰ কৰি দিম মই, সঁচানে মিছা। প্ৰথমে কথাটো হ'ল, যিটো ইউটিউবত ভাইৰেল হৈ আছে, ডাঙৰ ডাঙৰ ইউটিউবাৰে কৈ আছে যে এইবাৰ এছএলচিত 50% থাকিলেহে এছএছচি জিডিত এপ্লাই কৰিব পাৰিব। চ' এইট টোটেলি ফেক, কোনেই নাই, এইটো মিছা কথা। যিটো আমাৰ এছএছবি যিটো অফিচিয়েল যিটো হেৰি ই আহি যায়, তাৰ পৰা যিটো তোমাৰ মুভমেণ্ট অৰ্ডাৰ তাতে পঠাই দিয়ে, তাতে তাতে লিখা থাকে কোনটো হেৰি ফৰ্জৰ কাৰণে কোনটো কিমান কোৱালিফিকেশ্যন থাকিব লাগে। তাতে অনলি 10 পাছ বুলি লিখা আছে, কোনো পাৰ্চেণ্টেঞ্চ মেনশ্যন নাই, এইটো টোটেলি মিছা। আৰু কিছুমান ল'ৰা ইউটিউবাৰে এইটো কৈ আছে যে এইবাৰ এছএছচি জিডিত বহুত হাৰ্ড হ'ব আৰু নেগেটিভ মাৰ্কৰ যিটো ই আছে পইণ্ট, সেইটো বাঢ়ি যাব। এইবিলাক টোটেলি মিছা কথা, আগৰ নিচিনাই হ'ব। যিটো এবাৰ হৈ গ'ল ছেম তেনেকুৱা হ'ব, সেইটো টোটেলি ৰং। কাৰণ সিহঁতে ইউটিউবাৰে যিবিলাক ইউটিউবাৰে এনেই কৈ থাকে, সিহঁতে এছএছচিৰ বিষয়ে একোৱে নাজানে, সেইবিলাক জাষ্ট আইডিয়া কৰি কথা কয়। সিহঁতে অফিচিয়েল অফিচৰ যিটো বিষয়ে একো গম নাপায় যেতিয়ালৈকে ন'টিফিকেশ্যন নাহে। চ' এছএছচি জিডিৰ কাৰণে প্ৰিপিয়াৰেশ্যন কৰা কেণ্ডিডেটসকলৰ এটা কথা কওঁ, যিসকলে জাষ্ট মেট্ৰিক পাছ কৰিছে সেইসকল কেণ্ডিডেট তোমালোকে ৰেডি হৈ যোৱা। এইটো কোনো পাৰ্চেণ্টেঞ্চ নালাগে, থাৰ্ড ডিভিজন হওক, ছেকেণ্ড ডিভিজন, ফাৰ্ষ্ট ডিভিজন, থাৰ্ড ডিভিজন চবেই এপ্লাই কৰিব পাৰিবা, আৰু কোৱালিফাই কৰাৰ পিছত যিকোনো এটা ফ'ৰ্চ লৈ যাব পাৰিবা। কাৰণ এইবাৰ ভেকেঞ্চি অকল মেলেৰে 4000 ভেকেঞ্চি থাকিব, গাৰ্লছৰতো এক্সট্ৰা গৈ আছে, কাৰণ এতিয়া এবাৰ 85000 ভেকেঞ্চি আহি আছে। আৰু লগতে আৰু এটা কথা কওঁ, এবাৰ আমাৰ অসমৰ কেণ্ডিডেটৰ এটা কেণ্ডিডেটৰ পিছত যদি ভালকৈ প্ৰিপিয়াৰেশ্যন কৰে, 3টাকৈ পোষ্ট, 4-5টাকৈ পোষ্টো ছিলেকশ্যন হ'ব পাৰে। যেনেকৈ অসম পুলিচৰ 5000 ধৰি লোৱা, তাৰপিছত অসম পুলিচৰ 5000, 12000 চিভিল ছাৰ্ভিচ আৰু এছএছচি 4000, টোটেল 20000 ভেকেঞ্চিত তোমালোকৰ আগত আহিছে এইবাৰ। চ' যিসকল কেণ্ডিডেট ভাবিছে এইবাৰ চাকৰি ল'ম বুলি, চাকৰি ল'ব, তোমালোকে 20000 ভেকেঞ্চিৰ কাৰণে এইবাৰ কম্পিটিশ্যনত যাবা এক্সামত। চ' যিসকল প্ৰাৰ্থী 10 পাছ কৰিছা, গ্ৰেজুৱেশ্যন কমপ্লিট, 12 কমপ্লিট কৰিছা, সেইসকল প্ৰাৰ্থীভাৱে বিগ বিগ গল্ডেন চান্স প্ৰত্যেকজন অসমৰ ল'ৰা ছোৱালীৰভাৱে। কাৰণ যদি কাৰোবাৰ ইচ্ছা আছে চেণ্ট্ৰেলৰ চাকৰি ল'ম, চেণ্ট্ৰেলো ল'ব পাৰিবা। যদি কাৰোবাৰ ইচ্ছা আছে ডিফেন্সৰ, ষ্টেটত ল'ম, ষ্টেটত ল'ব পাৰিবা। আৰু যদি কাৰোবাৰ ইচ্ছা আছে যে মই ডিফেন্সত নকৰোঁ, ষ্টেটে হওক, চেণ্ট্ৰেলে হওক, চিভিল ছাৰ্ভিচ, চিভিলত ল'বা, চ' চিভিলতো পাই যাবা। চ' আজি ভিডিঅ' এইটোৱে আছিল, সবৰ কাৰণে বেষ্ট অফ লাক। জয় হিন্দ।